জি কম অন ক্যামেরা কম, জি দেখুৱাম অন ক্যামেরা দেখুৱাম, চক্রপাণী পৰাশৰৰ সৈতে অর্থাৎ মোৰ সৈতে অন ক্যামেরা এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছো। আৰু আজি অন ক্যামেরা মোৰ সৈতে উপস্থিত থাকিব জনপ্রিয় কণ্ঠশিল্পী জুবিন গার্গ। আসলতে জুবিন গার্গ সমগ্র দিনটো কেনে ধৰণে ব্যস্ত থাকে এই বিষয়ে আমি কিছু জানিবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সময় তেতিয়া পুৱা 8 বাজিছে, জুবিন গার্গ তেতিয়াও বিছনাত। জুবিনক জগোৱাৰ ধৃষ্টতা আমাৰ নাই, গতিকে জুবিন হাৰ পোৱালৈ সকলোৰে অপেক্ষা। আজি জুবিন গার্গ ক'ত আছে এই বিষয়ে মই জানিবলৈ উপস্থিত হৈছিলোঁ সেই চান্দুবিত। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ এখন জুবিন গার্গৰ গাড়ী, আৰু এই মুহূৰ্তলৈকে জুবিন গার্গ কিন্তু শুই উঠা নাই। প্ৰায় 30 মিনিটৰ পিছত শোৱা পাতি এৰিলে জুবিন গার্গে। শুই উঠি আমাৰ কেমেৰা দেখি জুবিনৰ উঠিল খং। সকলোৰে মাত হেৰাল। অৱশ্যে কিছু সময়ৰ পিছত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিল, কিন্তু কিহৰ বাবে জুবিনৰ খং উঠিল? কিন্তু এইখিনিতে দৰ্শকসকলক কওঁ, আমাৰ অনুষ্ঠানৰ উদ্দেশ্যই আছিল যে জুবিন গার্গ কেনেদৰে ব্যস্ত থাকে পুৱাৰে পৰা ৰাতিলৈ সেই বিষয়ে দৰ্শকক জনোৱাৰ। এইবাৰ আৰম্ভ হ'ল জুবিনৰ ব্যস্ততাৰ সময়। চান্দুবিত চলি আছিল জুবিনৰ এটা বিশেষ গানৰ দৃশ্যগ্ৰহণ, আৰু সেইবাবেই প্ৰায় 4 দিন ধৰি চান্দুবিত দিন ৰাত একাকাৰ কৰিছে জুবিনৰ লগতে বহু কলা কুশলীয়ে। দিনৰ প্ৰায় 10 মান বজাৰ পৰা চান্দুবিৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত জুবিন ব্যস্ত হৈ পৰিল শ্বুটিঙৰ লোকেশ্যন বিচৰা, আৰু জুবিনৰ লগে লগে আমাৰ অন কেমেৰা। অৱশেষত চান্দুবিৰ এটা বিশেষ লোকেশ্যনত চকু পৰিল জুবিন গার্গৰ, আৰু তাতেই দৃশ্যগ্ৰহণৰ বাবে সাজু হ'ল সকলো। সকলো ব্যস্ত হৈ পৰিল নিজৰ নিজৰ কামত, আৰু আমিও চান্দুবিৰ সেই মনোমোহা দৃশ্যৰ মাজে মাজে কথা পতাৰ চেষ্টা কৰিলোঁ জুবিন গার্গৰ লগতে কলা কুশলীৰ সৈতে। আপোনালোকে চাই আছে মোৰ সৈতে অন কেমেৰা, আৰু মই দেখুৱাই আছোঁ অন কেমেৰাত আজি জুবিন গার্গৰ এটা দিন কেনেধৰণে তেওঁ পাৰ কৰে। শোৱাৰ পৰা উঠাৰ পৰা আৰম্ভ কৰি ৰাতি শোৱালৈকে যথেষ্ট ব্যস্ত থাকে। আৰু আজি মই কৈছোঁৱে যে জুবিন গার্গ শ্বুটিঙত ব্যস্ত আছে আৰু চান্দুবিত শ্বুটিং চলি আছে। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ মেকআপ লোৱাত ব্যস্ত জুবিন গার্গ, আৰু এটা খুব সুন্দৰ গানৰ শ্বুটিং চলি আছে, মৰিলং মৰিলং লাগে সেই গানটোৰ শ্বুটিং চলি আছে। জুবিন দা মেকআপত ব্যস্ত, কি চলি আছে আচলতে? মেকআপটো আচলতে মানে কি, মই সদায় কওঁ মেকআপটো কম কৰিব লাগে, আৰু সেইটো হিৰুদা কোৱা কথা। হিৰুদা মোক কৈছিলে যে মেকআপটো মেণ্টেল, ফিজিকেল নহয়, চ' মই কাৰণে মেকআপ নলয়। সিহঁতে খুব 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 লাইট মেকআপ দিয়ে মোক। আজি কি দিছ? লাগি দিছোঁ। চ' মৰিলং মৰিলং গানটো কৈছোঁ, পংকজে কৰি আছে, সি ষ্টৰিটো মই তাক কৈ দিছোঁ যে এনেকুৱা এটা ষ্টৰি লাগে, মই জমনি ষ্টৰি এটা চাওঁচোন সি কি কেনেকৈ কেনেকৈ বনায়। পংকজে কৈছে মানে ছোৱালীজনীয়ে মৰিবলৈ বিচাৰে, আপোনাৰ গান শুনি প্ৰিয় আৰু আপুনি অহা বুলি ভাবে, তেনেকুৱা এটা কনচেপ্টটো মোৰ, কনচেপ্টটো মই তাক দিছোঁ। বোলো ছোৱালীজনী এনেকুৱা এনেকুৱা এনেকৈ কৈ নিদিওঁ এতিয়া, আৰু অনন্যাই তাই প্ৰথমবাৰ কাম কৰিছে মোৰ লগত, আৰু কি কৰিছে মই দেখা নাই। পংকজে ক'ব ভালেই ক'ব চাগে, তাই এনেও 2-3খন চিনেমা কৰিছে। চ' মোৰ আৰু বহুত মানুহ আছে, গোটেই সকলোৱে কষ্ট কৰিছে, সকলোকে মই শুভকামনা জনাইছোঁ আৰু। আৰু বাকী কোনখিনি পংকজৰ ওপৰত, পংকজ জিংটি, পংকজ লেংটি বুলি কওঁ মই। জুবিন দা মই এইখিনিতে কওঁ যে মোৰ এই শ্ব'টো নতুন শ্ব' চক্ৰপাণী পৰাশৰৰ সৈতে অন কেমেৰা। চ' আমি এনেকুৱা এটা দেখুৱাই আছোঁ যে এজন শিল্পী যথেষ্ট ব্যস্ত থাকে পুৱা শোৱাৰ পৰা উঠাৰ পৰা আৰম্ভ কৰি ৰাতি শোৱালৈকে, আপুনিও ব্যস্ত থাকে। আৰু ইতিমধ্যে আমি কেইবাটাও অনুষ্ঠানত গৈ আছোঁ। আজি উঠাৰ পৰা কি হৈছিলে? আজি উঠাৰ পৰা খুব সুন্দৰভাৱে গৈছে দিনটো, সেইটো ক'ব লাগিব তই, সেইটো ক'বলৈ লাজ পায়। নাই আপোনাৰ মুখে জানো মই যে মাইকটো ভাঙি দিছিলোঁ আজি, মানে কি মই মই শুই উঠাৰ পিছতে সি ওলালেহে, সি মাইকটো লৈ পেলাই ওলাইছে, মোৰ খং উঠি গ'ল, মই মাইকটো মাৰি পেলাই ভাঙি পেলালোঁ। এনি টাইম মিডিয়া নালাগেতো,
মই তাৰপিছত কৈছোঁ মই এতিয়া হাগিম, এতিয়া মুতিম, পিছৰটো নক'ব, দেখাবি যদি পাৰ দেখা, দেখাব দম নাই কিন্তু আৰু। তাৰপিছত আৰু কিবা কৈছিলে নকওঁ এইবিলাক এনিৱে, বাট তাৰপিছত কিন্তু আপুনি খুব সুন্দৰভাৱে মোক লৈ আহিলে, মৰমো কৰিলে, কান্দিলোঁ আমি। তোৰ মোৰ ভাই হয় আৰু এইখিনিতে কওঁ, ককাইভাৰ মাজত এইবিলাক থাকে, থাকে নিশ্চয়। আৰু এইখিনিতে কওঁ যে আমি হঠাৎ আহিছিলোঁ, অন কেমেৰা, কেমেৰা অন থাকে আৰু আমি এগৰাকী শিল্পীৰ ঘৰত গৈ কলিং বেল বজাওঁ, তেনেধৰণৰ এটা শ্ব' আমি কৰিছোঁ, তাত এনেধৰণৰ দৃশ্য থাকিব, সেইটো আমি স্বাভাৱিকভাৱেই লৈছোঁ। কিন্তু আজি জুবিন গাৰ্গৰ লগত যিটো মোৰ হ'ল, এইটো সদায় মোৰ মনত থাকিব যে তেওঁক আহি আমি কলিং বেল বজালোঁ, তেওঁ শুই আছিলে, হয়তো নিশা ভালদৰে টোপনি হোৱা নাছিলে, ব্যস্ত থাকে তেওঁ, আৰু হঠাৎ তেওঁ আহিল, অহাৰ পিছত অকণমান খং উঠিল, কিন্তু পৰৱৰ্তী সময়ত আকৌ মোক খুব মৰমেৰে লৈ আহিলে, ভাল লাগিল জুবিন দা। আৰু এইটো খংটো বৰ বেছি হ'ব দিগদাৰ, আৰু এনেও এইটো নাহৰৰ, এইটো নাহৰৰ গান আচলতে আমি যিটো কৰি আছোঁ, মই লং লাগি, যোৱা বছৰ মই গালোঁ ষ্টেজত, এতিয়া এইবছৰ ৰিলিজ কৰিম আৰু, যোৱা বছৰ ৰিলিজ কৰিব নোৱাৰিলোঁ মিছন চেনাত লাগি লাগি। আৰু চান্দুবিটো মোৰ ফেভৰেট প্লেচ, চান্দুবিৰ লোকেশ্যন খুব সুন্দৰ, আটাইতকৈ ডাঙৰ কথা ইয়াত নেটৱৰ্ক নাপায়, সেইটো সাংঘাতিক এটা বস্তু, সেইটো মানে ইয়াত আহিলে মানে এক্সপিৰিয়েঞ্চ কৰিব যে নেটৱৰ্ক কি বস্তু, কানেকশ্যন কি বস্তু, ইয়াত নাই সেইটো, সেইটো আটাইতকৈ জমনি, সেইটো হোৱাৰ কাৰণে ভাল হৈছে, অকণমান ইয়াত কংক্ৰিটৰ পৰা আহি সাংঘাতিক বস্তু এইটো, মই বিৰাট ভাল পালোঁ যে ইয়াত আহোঁ একো নাপাওঁ, কোনেও কোনে কাকো ঢুকি নাপায়, বঢ়িয়া, দৌৰি থাকচোন, চাওঁচোন কিমান দৌৰণি যে, এতিয়া মোবাইল মানে ইমান, মানে মোবাইল ইমান, মোবাইল এনিটাইম, মোবাইল মোবাইল নোহোৱাকৈ থাকিছা, বঢ়িয়া, এটা দিনৰ কাৰণে আহক চান্দু বুলি মোবাইল নোহোৱাকৈ, মই লাষ্ট টাইম 22 দিন আছোঁ, আৰু মোৰ লগত পবিত্ৰভা আছে, আমি গছৰ ওপৰত, পবিত্ৰতা এটা জমনি কথা আছিলে মোক আহোঁতে কৈছিলে, এবাৰ ক'ব নেকি, অঁ সি আহি কি কৰিলে, সি দেখিছে ক'তো নেটৱৰ্ক নাই, সি মস্ত বাঁহ এডাল লৈ আহিছে, আহি ওপৰত মোবাইলটো বান্ধি মানে পুতি দিছে, বোলো কি কৰিছ, কৈছোঁ মিছ কলকেইটা পাম, ইজ চ' ইণ্টাৰেষ্টিং, ইয়াত জমনি আৰু, মানে ইয়াত চবেই মোবাইল মানে বিচাৰি ঘূৰি ফুৰে ৰাতিপুৱা, এনেকৈ এই মস্তি আৰু, এইটো মই চাই থাকোঁ, মইতো মফে কৰি দিওঁ মই লাহেকৈ, আৰু কিছুমান জেগা আছে এনেকৈ ৰাউণ্ড কৰি পেলাই এনেকৈ তাত লিখি দিয়া হয় এয়াৰটেল, এইফালে ক'ৰবাত চকী এখন থাকে, চকীখনত উঠিলেহে নেটৱৰ্ক পাব, তাত লিখা থাকে ভোডাফোন, পিছফালে ক'ৰবাত পাকঘৰত পায়, ক'ৰবাত গছৰ ওপৰত পায়, ইটছ চ' ইণ্টাৰেষ্টিং, মানে নেটৱৰ্ক এনেকৈ এনেকৈ বিচৰা মই প্ৰথম পাইছোঁ, এই গুৱাহাটীত যে এনেকুৱা জেগা আছে, মানুহবোৰ আহক চান্দুবি, বৰ ধুনীয়া জেগা, চাবলৈ আহক, মেইন কথা সেইটো, য'ত নেটৱৰ্ক নাপায়, খুব সুন্দৰ কথা কৈছে, যান্ত্ৰিকতাৰ মাজত থাকি থাকি হয়তো আপোনালোকে আমুৱাই গৈছে, বিদেশলৈ আপোনালোক ফুৰিবলৈ যায়, কিন্তু আপোনালোকৰ গুৱাহাটীৰ কাষতে এনেকুৱা এটুকুৰা ঠাই আছে, নাম চান্দুবি, আৰু চান্দুবিত এই জুবিন গাৰ্গ 12 দিন 1 মাহ পৰ্যন্ত তেওঁ থাকে, মোবাইল ছুইচ অফ কৰি ৰাখে, আৰু তাৰপিছত এটা ব্যতিক্ৰমী জীৱন তেওঁ পাৰ কৰে, আৰু এয়াই হৈছে জুবিন গাৰ্গ, সদায় প্ৰকৃতিৰ লগত থাকি ভাল পোৱা এগৰাকী হৈছে জুবিন গাৰ্গ। আৰু জুবিন দা, ব্যস্ততাৰতো সীমা নাই আপোনাৰ, আমি সেইটোৱে জানিব আহিছোঁ যে জুবিন গাৰ্গ কেনেধৰণে থাকে আচলতে, কেনেধৰণে মেনেজ কৰে চব, মোৰ প্ৰথম কথা মেনেজমেণ্ট নাই, মই একেবাৰে মেনেজ নকৰোঁ, মই যেতিয়া যি মন যায় মই সেইটো কৰোঁ, এতিয়া এই গানটো কৰিবলৈ লৈছোঁ, পংকজে কৈছে দুদিনত কৰিম, মই বোলো দুদিন, মোৰ গান দুদিনত কৰিবি দে, মই 7 দিন লওঁ, 6 দিন লওঁ, মই 3 দিন লৈ লওঁ, প্ৰথম দিনা একো কামেই নকৰিলোঁ, কালি আজিৰ পৰা ষ্টাৰ্ট হৈছে, কিন্তু মই জানো সি ভাল কাম কৰে, চ' সেইটো মোৰ হেৰি আছে, তাৰ ওপৰত বিশ্বাসটো আছে, বৰ ধুনীয়া কাম কৰে, ইয়াৰ দীপক উদয় উদয় এইবোৰ কাম কৰিছে মোৰ লগত, সেইটো ধুনীয়া কাম কৰে। আৰু চান্দুবি আহি আপুনি ইয়াত ফুটবল খেলে আমি জানো, অঁ কালিও ফুটবল খেলিছে, ফুটবলটো এতিয়া মানে মই ফুটবলটো আৰু আৰু জনপ্ৰিয় কৰিব লাগে, আমাৰ ইমান ভাল ভাল ফুটবলাৰ আছে, কালি এতিয়া মই
কালি ছোৱালীজনী পাইছে ইমান ভাল ফুটবল খেলে, ইটস এমেজিং। এইটো মানে এইটো নেচালে ভাবিব নোৱাৰি। ল'ৰাই ফুটবল ভাল খেলেতো বেলেগ কথা, ল'ৰাও আছে তাত কেইটামান, কিন্তু ছোৱালীজনী যিটো খেলিছে কালি, ৱাও। এটা কাম কৰিব পৰা নাযায় নেকি যে ল'ৰাটো ফুটবল টীম আছে, ছোৱালীৰ টীম উলিয়াই এনেকুৱা ধৰণৰ ল'ব পাৰে পদক্ষেপ? ছোৱালী টীম হৈছে এতিয়া, ছোৱালী ৱৰ্ল্ড কাপো হয় এতিয়া, তো সেইটো কথা আছে। আৰু কিন্তু মেইন আমাৰ ল'ৰা বহুত ভাল ভাল ফুটবলাৰ আছে, সেইবিলাক উলিয়াব লাগিব, একদম চিধা কথা। আৰু এই বদমাছি বহুত হ'ল, ফটো আমি বহুত হ'ল, সেইবিলাক এতিয়া নালাগে। আমাৰ এই নতুন নতুন ল'ৰা কি খেলে এইবিলাক ল'ৰা, তাহাঁতক উলিয়াব লাগিব। নিশ্চয় আৰু কথা পাতিম জুবিন গাৰ্গৰ সৈতে, মাজে মাজে আমি পাতি থাকিম, বেছিকে অসুবিধা নকৰোঁ, আকৌ খং উঠিবও পাৰে। চ' এবাৰ কৈ দিয়ক, আকৌ এবাৰ কৈ দিয়ক যে চক্ৰপাণী পৰাশৰৰ সৈতে চাই থাকক অন কেমেৰা। চক্ৰপাণীৰ লগত মই আছো, চাই থাকিব অন কেমেৰা, অন কেমেৰা। জুবিন দা হৈছে এটা নাৰিকল, বাহিৰৰ পৰা খুব টান কিন্তু ভিতৰৰ পৰা খুব কোমল। মই আছোঁ শ্বুটিং স্পটত আৰু লোকেশ্যন হৈছে চানডুবিৰ এটা বিশেষ অঞ্চল, এখন বিশেষ গাঁও আৰু গাঁৱৰ এটা বিশেষ ঘৰ, আৰু তাতেই চলি আছে জুবিন গাৰ্গৰ এটা গানৰ শ্বুটিং। আৰু ইতিমধ্যে আপোনালোকে দেখা পাইছে সেই দৃশ্য। আৰু এইবাৰ মোৰ সৈতে উপস্থিত আছে এগৰাকী আইতা, আইতাৰ চুলি পকা, দাঁত নাই নহয় আইতা, তথাপি আহিছে শ্বুটিং চাবলৈ, কেনেকুৱা লাগিছে আইতা? ভাল লাগে। জুবিন গাৰ্গে ইয়াত গান চান গাইছে, চবেই এক্টিং কৰিছে, জুবিন গাৰ্গক চিনি পায় ন আপোনালোকে? ভালকৈ চিনি পোৱা নাই, গান গাই যে ভাল লাগিছে। ঠিক আছে, আৰু এয়া আইতা, কেৱল আইতাই নহয়, মই ইতিমধ্যে কৈছোঁ যে জুবিন গাৰ্গ যলেই যায় মই দেখুৱাই আছোঁ অন কেমেৰাত জুবিন গাৰ্গৰ এটা দিন, এটা পুৱাৰে পৰা নিশালৈকে মই জুবিন গাৰ্গৰ কেনেধৰণে তেওঁ পাৰ কৰে দিনটো, এনেধৰণৰ দৃশ্য মই আপোনালোকক দেখুৱাই আছোঁ। আৰু জুবিন গাৰ্গ যলেই যায় মানুহ দেখা পোৱা যায় তাত। জুবিন গাৰ্গ আপোনালোকৰ চানডুবিৰ এখন গাঁও, গাঁওখনৰ নাম কি? বাৰেগাঁও। বাৰেগাঁও, বাৰেগাঁৱলৈ আহিছে, কেনেকুৱা লাগিছে? হয় ভাল লাগিছে। জুবিন গাৰ্গৰ গানবিলাক শুনে নাই? শুনিছোঁ, বহুত দিনৰ পৰা শুনিছোঁ, আৰু আজি মানুহকো দেখা পাইছোঁ। কেনেকুৱা লাগিছে দেখা পাই? ভাল লাগিছে। কোনটো গান মনত আছে জুবিন গাৰ্গৰ? কোনটো কোনটো কোনটো? এতিয়া যে গাইছোঁ চিঙিলং চিঙিলং, চিঙিলং চিঙিলং, হয় চিঙিলং চিঙিলং, ভাল লাগিছে, ভাল লাগিছে। আৰু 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 বেলেগ গান আৰু আছে, এই মনত পৰা নাই, কিন্তু এইটো আটাইতকৈ ভাল লাগিছে। হয়, এইটো আটাইতকৈ ভাল লাগিছে। ৰুমাল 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 গান ভাল লাগে, ভাল লাগে। আগতে জুবিন গাৰ্গ গেলা আহিছে নে প্ৰথমবাৰ আহিছে? এইটো দুইবাৰ হ'ল নেকি? দুবাৰ আহিছে ন? আৰু এইফালে কেনেকুৱা লাগে জুবিন দা আহিলে, কেনেকুৱা লাগে? ভাল লাগিছে। গানবিলাক শুনা নাই জুবিন? মই বেছি শুনা নাই, কিন্তু শুনিছোঁ, বেছি শুনা নাই। আজি কথা পাতিছা নাই ওচৰত? পাতা নাই। মই কৈছোঁ যে জুবিন গাৰ্গ ডেকাৰ পৰা যুৱক যুৱতী সকলোৰে মাজত প্ৰিয় এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী, আৰু তেখেতৰ গান সকলোৱে শুনিছে, সকলোৱে আওৰাবলৈ চেষ্টা কৰে। আৰু এইসকল মহিলা, আকৌ আহিছোঁ আপোনাৰ কি, যথেষ্ট সংখ্যক মহিলাই আছে, মই দেখুৱাইছোঁ সেই দৃশ্য, যথেষ্ট সংখ্যক মহিলা ইয়ালৈ ওলাই আহিছে, পুৰুষ ওলাই আহিছে, সেইমতে সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকো আহিছে। জুবিন গাৰ্গৰ এটা গান মনত পৰেনে এই মুহূৰ্তত? এতিয়া এতিয়া গাই থকাটো কেনেকুৱা লাগে? ভাল লাগিছে, ভাল লাগিছে। মনত আছে নেকি অকণ গাই দিব? চিঙিলং চিঙিলং লাগিছে, আপোনালোকে চাই আছে মোৰ সৈতে অন কেমেৰা। আৰু আজি মই অন কেমেৰা, মোৰ সৈতে উপস্থিত আছে জুবিন গাৰ্গ, আৰু জুবিন গাৰ্গৰ এটা বিশেষ গানৰ শ্বুটিং চলি আছে। আৰু ইতিমধ্যে গম পাইছে যে পংকজ জিন্তিয়ে সেই গানৰ ডাইৰেকশ্যন কৰি আছে। পংকজ দা, বিৰতিৰ সময়? বিৰতি নহয়, আচলতে মই ব্ৰেকফাষ্ট নকৰিলোঁ আজি, নকৰিলে নকৰিলে, সেইকাৰণে এতিয়া শ্বট দুটা লৈ খাই দিছোঁ। আজি কি আছে? আমাৰ এনেই ব্ৰেকফাষ্টত এই এনেকুৱা শুকান মাছ আৰু এই দীপৰ বিলৰ পৰা সৰু মাছ এনেকৈ লৈ অহা হৈছে, আৰু বইল দালি, বইল আলু,
আলু পিটিকাটো মজা আছে আলু পিটিকা মানে লোকেশনত থাকিবই যেতিয়া শুটিং যতে নহওক আলু পিটিকা থাকিব সেইটো আমি শুটিঙত সাধাৰণতে মই ৰুটি পুৰি এনেকে নিদিওঁ আমাৰ মানে টেকনিচিয়ানখিনি খুব কষ্টত থাকেতো আৰু আফটাৰ পেকআপহে আমি লাঞ্চটো কৰা হয় সেইকাৰণে দিনটো একো নোখোৱা হয় অকল চাহৰ বাহিৰে চ' পুৰিটোৱে খুব এটা মানে গেছ কৰে আৰু কাম কৰাত অলপ অসুবিধা হয় সেইকাৰণে মানে এইটো খুব সুবিধাজনক আৰু এতিয়া গান কোনটো শ্বুটিং চলি আছে এটা খুব সুন্দৰ গানৰ শ্বুটিং চলি আছে আমি দেখিছোঁ জুবিন দাৰ মৰিলং মৰিলং গানটো যিটো নাহৰৰ হয় এনেতো ষ্টেজত সকলোৱে শুনি আছে কিন্তু ভিডিঅ' হিচাপে জুবিন দাই তেতিয়াই ভাবিছিলে এতিয়া এইটো শ্বুটিং কৰা হৈছে ত' ভাবিছোঁ বস্তুটো ভালে হ'ব লাগে অকণমান দেখা পাইছোঁ সেইখিনি দেখা পাই গম পাইছোঁ এটা বঢ়িয়া সুন্দৰ গান এটা হ'ব কনচেপ্ট এটা আছে তাতে ছোৱালীজনী বিহু বিহু বলীয়া আৰু লগতে জুবিন গাৰ্গৰ খুব পাগলী তাইৰে চ' বাপেকে আকৌ মানে তাইক বিহু নাচিবলৈ নিদিয়ে বিহু নাচৰ পৰা এদিন হুঁচৰি গ্ৰুপৰ পৰা লৈ গুচি আহে তেতিয়া তাই ছুইচাইড কৰিবলৈ ল'লে ছুইচাইড কৰিবলৈ লওঁতে চোতালত হুঁচৰি এটা গ্ৰুপ এটা অহাত শুনা আৰু জুবিন গাৰ্গৰ ভইচটো শুনে তেতিয়া তাই ৰুমৰ পৰা ছুইচাইড নকৰি পেলাই ওলাই গুচি চাবলৈ আহে জুবিন গাৰ্গক তাই মানে মৰিলং মৰিলং মানে মৰি যাওঁ এনেকুৱা ধৰণৰ অঁ তাই তাৰমানে বিহু নাচিবলৈ নাপায় জুবিন গাৰ্গক নাপায় মৰিবলৈ লৈ তাৰপিছত যেতিয়া হুঁচৰি গ্ৰুপটো আহে চোতালত হুঁচৰি মাৰিবলৈ তেতিয়া জুবিন গাৰ্গৰ মুখখন দেখিবলৈ পায় আচলতে লাষ্টত সেইটো গম পাব এইটো জুবিন গাৰ্গ নহয় গ্ৰুপৰ কোনোবা এটা মানে দলৰ মুৰব্বীহে সি গানটো ষ্টাৰ্ট কৰোঁতে তাই যিটো জুবিন গাৰ্গৰ ফিল লৈ থাকে সেইকাৰণে তাইৰ ৰুমত গোটেই জুবিন গাৰ্গৰে ফটো থাকে যিমান ফটো আৰু এই গানটো যেতিয়া টেলিভিশ্যনত বাজিব তেতিয়া আপোনালোকে গম পাব আচলতে কেনেধৰণে গানটো সজোৱা হৈছে নহয় আৰু ইয়াত আজি কি খুওৱা হ'ব সেয়াও মই দেখুৱাই আছোঁ কলডিল কাটি আছে এগৰাকী আজি শিল্পীসকলক কলডিলৰ ভাজি কলডিল ভাজি সৰু মাছৰ চৰচৰি ভকুৱা মাছৰ টেঙা জিভাত পানী আহি গৈছে খাবলৈ পাম নাই পাব পাব সকলোৰ কাৰণে আৰু এয়া কলডিল ইতিমধ্যে কাটি আছে আপোনালোকে গম পাইছে আৰু যিহেতু যথেষ্ট কষ্ট হয় এটা গানৰ শ্বুটিঙৰ সময়ত শিল্পী কলা কুশলীসকলৰ যথেষ্ট কষ্ট হয় আৰু সেই কষ্টৰ মাজত এসাঁজ এনেধৰণে খোৱাটোৰ আমেজেই বেলেগ আপোনালোকে চাই আছে চক্ৰপাণী পৰাশৰৰ সৈতে অৰ্থাৎ মোৰ সৈতে অন কেমেৰা আৰু আমি অন কেমেৰাত আজি জুবিন গাৰ্গৰ বিষয়ে কথা পাতি আছোঁ জুবিন গাৰ্গ দিনটো কেনেধৰণে ব্যস্ত থাকে সেই বিষয়ে কথা পাতি আছোঁ আৰু নাহৰৰ এটা বিশেষ গানৰ শ্বুটিং চলি আছে আৰু সেই শ্বুটিং স্পটত আহি কিছু সময়ৰ পূৰ্বে উপস্থিত হৈছিল জুবিন গাৰ্গ আৰু এই মুহূৰ্তত বৰষা অনন্যা আৰু বিউটি মোৰ লগত উপস্থিত আছে পংকজাৰ লগত উপস্থিত আছে গানটো কেনেধৰণে হৈছে আপোনালোকৰ কথা পাতিলোঁ তিনিজনীৰ লগত পাতি লওঁ এক্ট্ৰেছ এটা খুব জনপ্ৰিয় গীত জুবিন গাৰ্গৰ মুখৰ আৰু সেই গানত অভিনয় কৰিছে এই তিনিগৰাকী অভিনেত্ৰী আৰু ডাইৰেকশ্যন কৰিছে বা কোৰিঅ'গ্ৰাফ কৰিছে পংকজ সিন্ধিয়ে কেনেকুৱা লাগিছে গানটোত অভিনয় কৰি ভাল লাগিছে নিশ্চয় ভাল লাগিবই কাৰণ জুবিন গাৰ্গৰ গান যিহেতু অভিজ্ঞতা ভাল আৰু পংকজ সিন্ধি কোৰিঅ'গ্ৰাফত কৰিবলৈ পাই মই অত্যন্ত সুখী মোৰ ভাল লাগিছে আচলতে থিমটো কি এজনী ছোৱালী মৰি যাব বিচাৰে তেনেকুৱা ধৰণৰ নেকি গানটো অলপ তেনেকুৱা আৰু চালে গম পাব এতিয়া অলপ ছাছপেন্সত থাকক ছিক্ৰেট এতিয়া এতিয়া ছাছপেন্স আছে অলৰেডি ক'লে পংকজে সেইকাৰণে মই কৈছোঁ ঠিক আছে হ'ব মানে তুমি কি কৰিছা ইয়াত ইয়াত মই এখেতৰ লগৰ হৈছোঁ বান্ধৱী হৈছোঁ বান্ধৱী কেৰেক্টাৰ প্লে কৰি আছোঁ বাকী চাই থাকক আপোনালোকে চাই লওক তুমি বান্ধৱী মই এটা প্ৰশ্ন সোধোঁ যিহেতু আমি কথা পাতি আছোঁ অন কেমেৰা মানে এজন শিল্পীৰ দিনটোৰ ব্যস্ততাৰ বিষয়ে আমি কথা পাতি আছোঁ তো জুবিন দা কেনেধৰণে ব্যস্ত থাকে দিনটো এনেকেই থাকে দিনটো এতিয়া কেনেকৈ ব্যস্ত থাকে তেওঁতো সংগীতৰ লগতে বেছিভাগ সময় ব্যস্ত থাকে বুলি আমাৰ ভাব বাৰু আৰু বাকী যিখন আজৰি সময় পাই চাগে খুব কমেই হোৱে নিচিনা মোৰ লাগে আৰু নহয়নে আৰু খংটো যথেষ্ট বেছি আজিলৈ দেখা নাই বাৰু আমাৰ গম পাব আমি দেখিছোঁ আচলতে ক'বলৈ গ'লে জুবিন দা হৈছে এটা নাৰিকল বাহিৰৰ পৰা খুব টান কিন্তু ভিতৰৰ পৰা খুব কোমল মই সেইটো কথাই ক'ব বিচাৰিছোঁ খুব সুন্দৰ উদাহৰণ দিছে সেইটো তেনেকুৱা উদাহৰণ আৰু আছেনে ফাৰ্ষ্ট টাইম এই প্ৰথমবাৰ কাম কৰিছে আৰু তাই আচলতে আমাৰ অভিনয়ৰ ৱৰ্কশ্বপতহে তাই হেৰি হিচাপে ষ্টুডেণ্ট হিচাপে আহিছে চ' জুবিন দাৰ কথাটো কেনেকুৱা জুবিন দা হৈছে এতিয়া সকলোৱে জানে জুবিন দা মানুহজন কেনেকুৱা খুব ষ্ট্ৰেট ফৰৱাৰ্ড মানুহ আৰু মনত কোনো কথা নাথাকে আৰু এনেকৈ শ্বুটিং টুটিং হ'লে জুবিন দাৰ বস্তুটো এনেকুৱা হয় এনেকৈ নেচাৰেল লোকেশ্যনবিলাক পালে জুবিন দা মানে অলপ মতলীয়া হৈ যায় য'ত ত'ত ঘূৰি ফুৰে আৰু
তো আমার শ্বুটিং কম হয়ে যায়, আমার ঘোরা ফুরা আর পিকনিকটু বেশি হয়ে যায়। তো যাওয়াকালি যে হল জুবিন আহিয়ে নাপালে আমি মাত্র তিনটা শট লো পেলে বহি আছো। তো আজিও অলমোস্ট তেনে আজি তো শো আছে, যাওয়াকালি রাতে খোয়া নহল, কিনা চান্দুপীত থাকি দিলে, চান্দুপীত থাকি অল্প লোকেশন হান্টিংত গৈছিলে রাতে। তো তেনে ধরনের খোয়া নাই আর শো আছে, সেখানে আমি ভাবি যান পো মই অনন্যার কামখিনি শেষ করে পেলে আজি পেক আপ করি। কে জুবিন দে পঙ্কজে দুদিন সময় বিচারিছে, মানে দুদিন হব নাকি, সাত দিন লাগব, সাত দিন এই গান মানে একটা বেলেগ ধরনে কিন্তু এনেকুৱা ধরনের কথা আসলে তেন নয়, ফুল টাইম যদি জুবিনদারপা পাও তো আমার দুদিন মেক্সিমাম হয়ে যায়, তিনদিন তো মেক্সিমাম। আর আসলে জুবিনদার ফুল টাইম কেউ পো নয়, আজিলেক যান গান করছো সব 7 days 8 days এনেকা, খালি মানে সাকে এটা গান আজিলেক রিলিজ হওয়া নাই, রকর তুমি প্রজাপতি বলে সেই তিনদিন করা হয়েছিল। সো আজিলেক তেন গান হওয়া নাই যে মানে তিনদিনের আগত যে গান শেষ করবো সেই জুবিনদার হওয়া নাই এতালে। সো এইটাও ভাবিছো সাকে মানে দুদিন শেষ করার কথা, কিন্তু অহাকালে মানে ট্রাই করি শেষ করবলে। আর আমিও আশা করছো সোনকালে শেষ হোক গানটা। আর এইখানে কোথাও নাহরর শুটিং চলি আছে একটা বিশেষ গানক লৈ, আর সেই তার লোকেশনতেই ঘুরি ফুরিছে জুবিন গার্গ, আর তার পিছে পিছে আমি আর এয়াই দেখুয়াই আছো চক্রপাণী পরাশর সাথে, চাই থাকিব অর্থাৎ মোর সাথে অন ক্যামেরা। তোমাখান তোমাখান লাগি যায় আমি আছো চান্দুবীত, আর চান্দুবীত অন ক্যামেরাত আজি জুবিন গার্গর কিছু কথা পাতি আছো আমি। জুবিন গার্গ আহিছিল, কিন্তু এইখিনিতে এটা দুঃখর কথা যে কষ্টর মাজত থকার বাবে কিছু ভাগৰি পৰিছে জুবিন গার্গ, আর সেয়ে কিছু বিশ্রামৰ বাবে তেওঁ গেস্ট হাউসলৈ গৈছে। কিন্তু এওঁলোকে এটা বিশেষ গানত তেওঁলোকে অভিনয় কৰি আছে, নাচি আছে নহয়, বৌ কেনেকুৱা লাগিছে? খুব ভাল লাগিছে জুবিন গানৰ, জুবিন গার্গর মানে গানত এই আমি এনেকৈ লগ ভাগে লগ লাগি পেলাই নাচিবলৈ পাই খুব সুখী হৈছো, খুব ফূর্তি পাইছো আৰু খুব এনজয় কৰিছো আমি কালিৰ পৰা। আৰু তাতে হৰিহৰ ফুলৰ মাজত তাকে তো এনেকুৱা নেচাৰেল এটা হেৰি আমি কেতিয়াও পোৱাই নাই গুৱাহাটীত, ইয়াতে আহি ইমান ভাল লাগিছে নহয়, মানে এৰি থৈ যাবলৈ মন যোৱা নাই। চান্দুবীত যে নেটৱৰ্ক নাথাকে, ভাল হৈছেনে? ফোনবিলাক অলপ বন্ধ হৈ আছে। খুব ভাল হৈছে, চহৰত থাকিলে আমাৰ বহুত ব্যস্ততাত থাকোঁ, অনবৰতে কিবা কাম কৰিবলৈ লওঁ, ফোন বাজে, বহুত দিগদাৰ হয়, মই ইমান ভাল পাইছোঁ ইয়াত নেটৱৰ্ক নাই, খুব শান্তিত আছোঁ ইয়াত। কোনটো গানত অভিনয় কৰি আছে আপোনালোকে? আমি মৰি লং লাগি যায়, চুমাখাং চুমাখাং লাগি যায়। সুন্দর গানটো মানে সবে ফুর্তি করছো, আমি খুব এনজয় করছো গোটেইখানে, আমার গোটেইখানে আমি মানে বিবাহিত সেখানে মানে আমার একদম এরি মেলি গোটেইখানে ফুর্তি শুন এরি একদম নেটওয়ার্কের বাহিরত সব। বহুত ভাল লাগিছে, আসলতে মোর ঘর ইয়াতে হয়, তারপর পঙ্কজ দাহাতে কলে ইয়াতে আমি হেৰি করিম, সো সেইকাৰণে লোকেশন সোকেশন মোকেই চাব দিছিল, তাৰপিছত চালো, চাই মেলি সিহঁতৰ বহুত পছন্দ হৈছে, জুবিন দা আহিছিল, বহুত ভাল লাগিছে। আৰু খুব ভাল লাগিছে চান্দুবী কেনেকুৱা লাগে, আৰু জুবিন জুবিন গায়কৰ কথাটো পাতিয়ে আছো অন কেমেৰা, আজি তেওঁ অহা কথা আছিল, ব্যস্ততাৰ মাজতে থাকে, আজি এটা সুন্দৰ লোকেশ্যন চান্দুবী বুলি ক'লে কেনেকুৱা লাগে? সঁচাকৈ একদম মনোরম, বিৰাট আনন্দ কৰিছো ইয়াত আহি, ইমান মনোরম দৃশ্য আমি চহৰৰ মাজত থাকি কেতিয়াও দেখিবলৈ নাপাওঁ, ইয়াত আমি মানে ইমান এনজয় কৰিছো সঁচাকৈ পাহৰি আছো। বাইদেউ কি ক'ব চমুকে? আমি একচুয়ালি ইয়াত শ্বুটিং নহয়, পিকনিক কৰা নিচিনাহে লাগিছে, খুব ভাল লাগিছে, গোটেই ইউনিটটো গোটেই টীমটো খুব ভাল লাগিছে। আৰু জুবিন গাৰ্গ আহিছিলে আমাৰ অলপ আগতে আমাৰ লগত, খুব এনজয় কৰিলোঁ আমি, তেওঁ খুব ফূৰ্তি কৰিলে আমাৰ লগত, তাকে ভাল লাগিছে, কাম কৰা যেন লগা নাই, পিকনিক কৰা যেনহে লাগিছে। জুবিন গাৰ্গৰ লগত ফূৰ্তি হ'ল অলপ? একদম ভাল লাগিলে, ফূৰ্তি হ'ল, ফূৰ্তি হ'ল, বনভোজ খোৱাৰ দৰেই হ'ল, ভাল লাগিলে। আৰু জানুৱাৰী আগতীয়াকৈ আহিলে আজি মানে আমাৰ এটা ৰিক্ৰিয়েশ্যন এটা হৈছে, একচুৱেলি আমি ঘৰ সংসাৰ আৰু কাম কাজ লৈ পেলাই ইমান ব্যস্ত হৈ থাকোঁ আমি মহিলাসকল, ইয়ালৈ আহি পেলাই এই অপৰচুনিটিটো পাই পেলাই আমাৰ নিজকে খুব ভাল লাগিছে, এটা ৰিক্ৰিয়েশ্যন হৈ গৈছে, একদম ফ্ৰেছ হৈ গৈছে। ধন্যবাদ জনাইছোঁ। আৰু মই এইখিনিতে দেখুৱাইছোঁ সৰিয়হ ফুল, আপোনালোকে এবাৰ চাওক, আৰু এয়া হৈছে চান্দুবীৰ সৰিয়হ ফুল, আৰু এই সৰিয়হ ফুলৰ মাজতে জুবিন গাৰ্গৰ এটা বিশেষ গীত সকলোৰে মুখে মুখে যিটো গান, সেই গানটোৰ শ্বুটিং চলি আছে, আৰু তাৰ মাজত আমি কিছু জুবিন গাৰ্গৰ কথা পাতিছোঁ, জুবিন গাৰ্গ কেনেধৰণে ব্যস্ত হৈ থাকে দিনটো, আৰু আজি ক'ত যাব, এতিয়া আবেলি হওঁ হওঁ অৱস্থা, প্ৰায় 3 বাজিছে, এতিয়াও ব্যস্ত সকলো, কিছু বিশ্ৰাম ল'বলৈ জুবিন গাৰ্গ গৈছে, গতিকে সকলো যি ইউনিট আছিল তেওঁলোকৰো এতিয়া ভাত খোৱাৰ সময় হৈছে, গতিকে আমি ভাত পানী খাই লওঁ, তাৰপিছত আকৌ কথা পাতিম, আপোনালোকে চাই থাকিব মোৰ সৈতে অন কেমেৰা।
ধান দুবিত ইতিমধ্যে বেলি ডুবিছে, সকলো ঘৰ মোৱা হৈছে, পথাৰৰ গৰু ইতিমধ্যে ঘৰলৈ গৈছে, আৰু তাৰ লগতে চান্দুবিত জুবিন গাৰ্গ আহিছিল, লগত আহিছিল তেওঁলোকৰ কলা কুশলী, আৰু তেওঁলোকো ইতিমধ্যে ঘৰলৈ ৰাওনা হৈছে। কিন্তু ইমানতেই জুবিন গাৰ্গৰ দিনটোৰ ব্যস্ততা শেষ হোৱা নাই, এতিয়াও জুবিন গাৰ্গ ব্যস্ত। আজি জুবিন গাৰ্গ কলৈ যাব, সন্ধিয়া হোৱাৰ লগে লগে জুবিন গাৰ্গৰ কাষত আমি উপস্থিত হ'ম। চাই থাকক অন কেমেৰা। মোৰ কথাবোৰ অলপ উল্টা আৰু, ইচ্ছামতে পিন্ধে নে কোনোবাই চইচ কৰি দিয়ে, কালিব পিন্ধি আছো। আপোনালোকে গম পাইছে আমি জুবিন গাৰ্গৰ কথা পাতি আছোঁ, দিনটো কেনেধৰণে তেওঁ ব্যস্ত থাকে, আৰু এতিয়া নিশা 8 বাজিছে, হাউলিত তেখেতৰ বিশেষ সংগীতানুষ্ঠান আছে, আৰু দিনটো তেখেত ব্যস্ত থকাৰ পিছত কিছু সময় টোপনি মাৰিলে তেখেতে, কিছু সময় জিৰণি ল'লে, আৰু এতিয়া তেখেত ভাত খাই মেলি তেখেত কিছু শুই বৰ্তমান ওলাইছে, গাড়ী ষ্টাৰ্ট কৰা হৈছে। জুবিনদা, আজি প্ৰগ্ৰেম ক'ত আছে, আৰু আপোনাৰ সৈতে দিনটো থাকি খুব আমি আনন্দ কৰিলোঁ, ফূৰ্তি কৰিলোঁ, আজি প্ৰগ্ৰেম ক'ত আছে? আজি হাউলি ৰাসৰ প্ৰগ্ৰেম, এইমাত্ৰ লাঞ্চ কৰিছোঁ, ৰাতি 8টা বজাত ভাত খাইছোঁ। মোৰ কথাবোৰ অলপ উল্টা আৰু হৈ যায়, যিটো শ্বুটিং আছিলে নাহৰৰ গান শ্বুটিং কৰিলে, এতিয়া মোৰ এছ এছ লৈ মানে ভাগৰ লাগিছে, খুব ঘূৰি ফুৰিছোঁ, এই প্ৰায় 15-20 দিনমান ঘূৰি ফুৰা হৈছে, আকৌ পৰহিলৈ কেলকাতা শ্ব' আছে, চাওঁচোন আজি তাতে ভালকৈ গান গাব লাগিব, তাত মানুহ বহুত লাখ লাখ মানুহ হয় তাত। সদায় সকলোৱে কয় যে দিনত জুবিন গাৰ্গ শুৱে আৰু ৰাতি তেওঁ ব্যস্ত থাকে, আৰু সেইটো আজি স্বচক্ষে মই প্ৰত্যক্ষ কৰিলোঁ, আৰু সেইটোৱে মই কৈছোঁ দৰ্শকসকলক যে সঁচাই আপোনালোকে যিটো ভাবে সেইটোৱেই সঁচা কথা। দিনত যথেষ্ট তেওঁ কষ্ট কৰে, ৰাতি কষ্ট কৰে, তাৰ দিনৰ ভাগত আবেলি ভাগত তেওঁ কিছু টোপনি মাৰে বা বিশ্ৰাম লয়, আৰু তাৰপিছত গোটেই ৰাতিটো তেওঁ কষ্ট কৰে, নহয় জুবিন দা? অলপ দেৰি শুবই লাগিব, কাম কৰিলে এতিয়া ৰাতি বহুত দেৰি গান গাব লাগিব, তাত তাৰপৰা ঘূৰি আহি কাইলৈ আকৌ শ্বুটিং আছে, চ' সেই সময়টোক তেনেকৈ মিলাই লোৱা হয় আৰু, মানে যেতিয়া চান্স পাওঁ অকণমান শুই দিয়া হয়, আকৌ দৌৰিব লাগিব উঠি, গতিকে গোটেই জীৱনটো এনেকুৱাই আৰু দৌৰা দৌৰি। আৰু এটা জুবিন দা প্ৰশ্ন সোধোঁ, যেতিয়া আপুনি মঞ্চত গীত গাম বুলি ভাবে আগতীয়াকৈ প্ৰস্তুতি থাকেনে এইটো গীত গাম, নে অন দ্য স্পট হয় গোটেই বস্তুবিলাক ৰাইজে জানিব বিচাৰে কেতিয়াবা? মোৰ তেনেকুৱা একো নাথাকে, মই মিউজিচিয়ানে গম নাপায়, মই কেতিয়াবা হঠাৎ অদ্ভুত গান এটা গাম বুলি কৈ দিওঁ প্ৰথমতেই, তেতিয়া হাহাকাৰ লাগে, বিচাৰি লিৰিক্স বিচাৰিব লাগে, মোৰ নিজৰ ভালকৈ মনত নাথাকে এনিৱে, কিন্তু সেই ডিপেণ্ড কৰে আচলতে মুডটোৰ ওপৰত, কিবা কেতিয়াবা আকৌ বেলেগ জেগাত গৈ বেলেগ গান এটা আৰম্ভ কৰিবলৈ মন যায় হঠাৎ, সেইটো ভিতৰৰ পৰা আহে, আৰু ভাল গান এটাই মনত পৰে স্বাভাৱিকতে, হয়তো বহুত দিন নোগোৱা গান এটা আকৌ গাবলৈ মন যায়, গতিকে সেই সেই ডিপেণ্ড কৰে আৰু। এতিয়া মই এতিয়া হাউলিত মই কি গাম বুলি জানো, মই প্ৰথম যথেষ্ট মানুহ হ'ব, আমি ইতিমধ্যে গম পাইছোঁ প্ৰায় 50-60 হাজাৰ মানুহ হ'ব, বেছি হ'ব, তাত তাত বেছি হ'ব, মই তাত আগতে এবাৰ কৰিছোঁ, প্ৰায় 1 লাখমান মানুহ হৈছে যোৱাবাৰ, এইবাৰ আৰু বেছি হ'ব চাগে, আৰু তাত সোমোৱাটোৱে বৰ কঠিন, তাত সেই গাড়ী বহুত দূৰত থৈ খোজকাঢ়ি যাবলগীয়া হয়, এইবাৰ কেনেকুৱা এৰেঞ্জমেণ্ট কৰিছে নাজানো, তথাপি বহুত ভাল দৰ্শক আশা কৰিছোঁ, আৰু হাউলি ৰাস ফেমাছ, বহুত ধুনীয়া ৰাস হয়, আৰু সেইটোৱে ভাল যে মানুহক অকণমান এণ্টাৰটেইন কৰিব পাৰিম বুলি। আৰু এটা প্ৰশ্ন, আপোনাৰ কষ্টিউমটো ইচ্ছামতে পিন্ধে নে কোনোবাই চইচ কৰি দিয়ে? কালিৰ পৰা পিন্ধি আছোঁ, মই দেখা পাইছোঁ কালিৰ পৰা শ্বুটিঙত, আজি শ্বুটিং মোৰ শ্বৰ্ট নহ'লে বাৰু, কিন্তু কালিৰ পৰা এইটো পিন্ধি আছোঁ, অৱশ্যে পেণ্টটো সলালোঁ, আৰু কষ্টিউম বুলি তেনেকৈ নাই আৰু, আৰু বতৰ লৈ পেলাই এতিয়া অকণমান ঠাণ্ডা পৰিছে, সেইকাৰণে এইটো জাম্পাৰটো পিন্ধিছোঁ, ভাল লাগিব, আৰু ষ্টেজত আচলতে যিমান পাৰি ফ্ৰী থাকিব লাগে, ফ্ৰী কষ্টিউমছ আৰু, যাতে প্ৰগ্ৰেম কৰোঁতে প্ৰব্লেম নহয়, বেছি হেঁচামে ধৰা বস্তু পিন্ধিলে দিগদাৰ হয় গান গাবলৈ। আৰু আমি আশা কৰিছোঁ আজি সুন্দৰ প্ৰগ্ৰেম হওক আপোনাৰ, আমি পোনপটীয়া সম্প্ৰচাৰটো দেখুৱামেই, তাৰপিছত আপুনি যেতিয়া ষ্টেজত উঠিব সেই দৃশ্য মই দেখুৱাম এই অনুষ্ঠানৰ যোগেদি। অন কেমেৰা চাই থাকক চক্ৰপাণী পৰাশৰ সৈতে আজি জুবিন গাৰ্গ। কেৱল সিমানেই নহয়, আৰু এইসকলক মই এবাৰ দেখুৱাব বিচাৰিছোঁ, বোলদা আছে দাদা, নহয় মই আপোনাক দেখুৱাম আজি, আপুনি আঁতৰি যাব নোৱাৰে, কাৰণ সদায় জুবিন দা যেতিয়া ষ্টেজত উঠে বা জুবিন দাৰ কাষত থকা একমাত্ৰ মানুহজন হৈছে এইজন, কেনেকুৱা লাগে যেতিয়া জুবিন দাৰ কাষত থকা হয় এজন ছিকিউৰিটি হিচাপে, বডিগাৰ্ড হিচাপে? ভালেই লাগে, কি ক'ম আৰু। আৰু বোলদাক পাৰ্চনেল ছিকিউৰিটি নহয়, মই এইটো কওঁ যে বোলদা হৈছে দাদা হৈছে যে
অসম আৰক্ষীৰ নহয়, অসম আৰক্ষীৰ এজন জোৱান বিশেষভাৱে জুবিনদাৰ কাৰণে দিয়া হৈছে, স্পেচিয়েল ব্ৰাঞ্চৰ, স্পেচিয়েল ব্ৰাঞ্চৰ জুবিনদাৰ দেহৰক্ষী হিচাপে দিয়া হৈছে নহয়। কেতিয়াবা গৰ্ব নহয়নে যে ষ্টেজত মই জুবিনদাৰ কাষত আছোঁ বা প্ৰতিটো মুহূৰ্ত? হয় এইটো, কিন্তু মই কিবা হ'লে মই চেফ চাইড কৰাটো মোৰ কৰ্তব্য, আমাৰ যিমান চিকিউৰিটি আছে চবৰে কৰ্তব্য আৰু এইটো। আৰু সদায় আৰু এজন মই চিনাকি নাই চিনাকি আজি এজন আৰু নহয় মই আপোনাৰ পৰাও জানিব বিচাৰিম দাদা, খোৱা মেলা কেতিয়া উঠিব দাদা, কিমান সময়ত সাৰ পাব? আজি মই চাই আছোঁ, মই আজি মই মানে আপ্লুট দেই, মই এটা কথা কৈছোঁ যে দাদাই আপুনি 2-3 বাৰ গৈছে, 8 বজাত মই উঠিম, 8:15 মই গা ধুম, 8:30 মই ওলাই যাম, এই সময়খিনি কেনেকৈ মেনেজ কৰে বিশেষকৈ জুবিনদাৰ লগত? নহয় দাদাক গৈ এবাৰ সুধোঁ, দাদা 8 বাজিছে এতিয়া উঠিব লাগে, প্ৰগ্ৰামত যাব লাগে, দাদা ঠিক আছে উঠিম, সেই হিচাপত আমি সময়খিনি মেইনটেইন কৰি দিওঁ, দাদা কয় যেতিয়া তেতিয়া আমি আহি পেলাই বেলেগক কওঁ আৰু তেনেকুৱা কথাটো। দাদাই কি খাই ভাল পায় আটাইতকৈ? দাদাই খাই ইলিচ মাছ ভাল পায়, লোকেল চিকেন, গাহৰি এইবিলাক খাই ভাল পায়, সেইখিনি আৰু। কেতিয়াবা এনেকুৱা নালাগে না, নাই আজি নুঠিলে দাদা কি কৰা যায় এতিয়া এনেকুৱা? হয় তেনেকৈ কেতিয়াবা হয়, বহুতৰ নিজে খোৱাতকৈ বেলেগক খুৱাই ভাল পায় দাদাই, সেইটো বেছি ডাঙৰ কথা আৰু। তোমাক এবাৰ এবাৰ দাদাক লৈ যোৱা, কিমান স্পীডত গাড়ী চলাব দাদাই পিছফালৰ পৰা কৈ থাকিব, আৰু অলপ চলা, আৰু অলপ বেছি জোৰত চলা, এনেধৰণৰ ডাইৰেকশ্যন দি থকা হয়, তথাপি কিমান স্পীডত যোৱা হয় দাদাৰ লগত? দাদাইতো কৰি থাকে, পুৰা ফুল পিকআপত চলাই থাক গাড়ী, পুৰা গাড়া চাড়া চাব নালাগে, পুৰা উঠাই দি পথাৰে চথাৰে নামাই দি পুৰা লৈ যা, সেই চবেই চলাই থাকোঁ আমিও, আৰু তথাপিও দাদাৰ লগত থাকি ভাল লাগে, নিজৰো ভাল লাগে, বহুত হাৱাক আহে, দাদা হাৱাক দি থাকে, এনি টাইম এনি টাইম নন ষ্টপ দাদাই কৈ থাকে, ভালকৈ চলোঁ ভালকৈ চলোঁ, ফুল কিবাকৈ চলোঁ, সেনেকুৱা কৈ কৈ থাকে দাদাই। আৰু আপোনালোকৰ সহায়ৰ বাবে আজি জুবিনদা নহয় জুবিনদা এওঁলোকৰ বিষয়ে আপুনি কিবা এটা ক'ব লাগে, কি ক'ব এওঁলোকৰ বিষয়ে? এওঁলোক সদায় আপোনাৰ কাষত, চব বস্তু চায় আৰু সাধন হিতেই সিহঁতি বড়ো, সাধনটো বহুত বছৰ আছে, প্ৰায় 8 বছৰ আছে মোৰ লগত, আৰু সাধন আচলতে সি কাঠৰ কাম কৰে, সি কাৰ্পেণ্টাৰ, মোৰ গোটেই ষ্টুডিঅ' বনাইছে, ঘৰৰ যিমান ফাৰ্নিচাৰ আছে চব সাধনে বনায়, আৰু মই কেতিয়াবা অদ্ভুত অদ্ভুত কিছুমান কনচেপ্ট দিওঁ, সেইটো সাধনে বনাই দিয়ে মোক। এতিয়া যোৱাবাৰ কোনোবাই দেখিছে চাগে টিভিত, চাগে মই আইনা এখন বনালোঁ, খুলি দিলে যিখন ডাইনিং টেবুল হৈ যায়, চ' তেনেকুৱা কনচেপ্টবিলাক মোৰ মূৰত আহে, মই কৈ দিওঁ সাধনে কয় হ'ব হৈ যাব, নেক্সট দিনা বাঢ়ি লাগি যায় আৰু। আৰু তেনেকৈ মোৰ ঘৰত চোফা এখন বনালোঁ বিৰাট ধুনীয়া, গোটেই টায়াৰ দিবলৈ কৰিছোঁ, হেণ্ড গ্ৰিপবিলাক চব টায়াৰ এলয় হুইল, অঁ নতুন কনচেপ্ট, আৰু মই কৈ থাকোঁ সি বনাই থাকে, গোটেই ষ্টুডিঅ'টো বনাইছে, আৰু আগলৈ এখন ফাৰ্নিচাৰ হাউচখন কৰিবলৈ বনাইছে মোৰ তাৰ লগত। খুব সুন্দৰ পদক্ষেপ, আৰু জুবিনদা বেছি দেৰি নকৰোঁ, আপোনাৰ অনুষ্ঠান আছে, ধন্যবাদ জনাইছোঁ এইখিনি সময় দিয়াৰ বাবে, এটা দিন আপোনাৰ লগত কটালোঁ, খুব ভাল লাগিল, আৰু খুব সুন্দৰভাৱে যাওক, যাত্ৰা মংগলময় হওক। পুৱা অন কেমেৰাৰ কেমেৰা দেখি খং উঠা জুবিন গাৰ্গৰ নিশালৈ এটা বেলেগ ৰূপ, যান্ত্ৰিকতাৰ পৰা কিছু আঁতৰত থাকি প্ৰকৃতিৰ সৈতে উমলি ভালপোৱা জুবিনৰ এইবাৰ যাত্ৰা সত্ৰনগৰী বৰপেটাৰ ৰাস মহোৎসৱলৈ, য'ত লাখ লাখ জনতাই অপেক্ষা কৰি আছে জুবিনলৈ। অৱশেষত জুবিন পালেগৈ হাউলি, আৰম্ভ হ'ল জুবিনৰ গীতৰ অনুষ্ঠান। এয়াই জুবিন, জুবিনৰ আছে বহু ৰং, জুবিন গাৰ্গৰ মনটো বুজা বৰ কঠিন, এটা দিন জুবিন গাৰ্গৰ লগত থাকি আমি বুজিলো কিছু পৰিমাণে জুবিন গাৰ্গৰ মনটো, কিন্তু এটা দিন জুবিনক বুজিবলৈ বৰ কম সময়। নিশা 11 বজাৰ পৰা ৰাতি প্ৰায় 2 বজালৈকে ইয়াতে গীতৰ অনুষ্ঠান তেওঁ পৰিৱেশন কৰিব, আৰু জুবিনৰ গীতে সকলোকে মোহাচ্ছন্ন কৰি ৰাখিব।
আৰু এই ধৰণৰ অনুষ্ঠান মই আপোনালোকক দেখুৱাই যাম পৰৱৰ্তী সময়ত আন এগৰাকী সেলিব্ৰিটিৰ হৈতে তেওঁৰ জীৱন প্ৰক্ৰিয়া পুৱাৰে পৰা গধূলিলৈকে কেনে ধৰণে তেওঁ পাৰ কৰে সকলো দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আজি মোৰ হৈতে অৰ্থাৎ চক্ৰপাণি পৰাশৰৰ হৈতে অন কেমেৰাৰ পৰা বিদায় লৈছো ধন্যবাদ শুভৰাত্ৰি